Hey guys, welcome back to my channel. মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম। আজি মই খাজানা আনবক্সিং কৰিব ওলাইছোঁ। একদম মানে কি ক'ম আৰু চাই থাকিব। পুৰা খাজানা আছে ভিতৰত। টাডা! মই চুগাৰৰ প্ৰডাক্ট আনবক্সিং কৰিম। মানে কৰিলোৱে অলৰেডি। তো মই প্ৰডাক্টবোৰ দেখাম আপোনালোকক। এইখিনি হৈছে কাজল। 4টা কাজল আছে আৰু এটা লিপষ্টিক চুগাৰৰ যিটো ডাঙৰ লিপষ্টিক মানে কি গ্লছ আছে লগত গ্লছ থকা এটা চাইডে আৰু এটা চাইডে লিপষ্টিক থকা সেইটো লিপষ্টিক এটা লিপষ্টিক এণ্ড এইটো হৈছে মিনি চুগাৰৰ মিনি লিপষ্টিকৰ যিটো মানে ডিব্বাটো দেখিয়ে মোৰ কিবা এটা মানে কিউট লাগিছে মানে ইমান ধুনীয়া ডিব্বাটো টিনৰ ডিব্বাত আহিছে আৰু এইকেইটা মিনি চাইজৰ একদম মানে হেণ্ডি মানে যিকোনো সৰু পাৰ্চতো সোমাই যাব টেনশ্যন নাই তো এই 4টা হৈছে চুগাৰৰ মিনি লিপষ্টিক তো মই ইয়াৰে শ্বেডবোৰ আপোনালোকক দেখাই দিম কি আনিছোঁ মই আৰু এইকেইটা একদম মানে স্মাচ প্ৰুফ হয় আৰু লগালেই গোটেই দিনটো থাকি যাব যেতিয়ালৈ আপুনি ৰিমুভ কৰিব নিবিচাৰে তেতিয়ালৈ থাকিব টেনশ্যন নোহোৱাকৈ এণ্ড এইকেইটা কালাৰ মই লগাই পেলাই দেখাইছোঁ কোনটো কালাৰ ভাল লাগিছে জনাবচোন মোক মোৰ চইচটো কেনেকুৱা পালে মানে অকণমান ব্ৰাইট কালাৰে লৈছোঁ মই মানে নুড কালাৰত মোৰ আছে অলৰেডি ব্ৰাইট কালাৰবোৰ বহুত দিন লোৱাও নাছিলোঁ তো একেলগে লৈ ল'লোঁ অফাৰত পাইছোঁ যেতিয়া তো এই 5টা কালাৰ লিপষ্টিকৰ আৰু এইটোত গ্লছটো এক্সট্ৰাকৈ আছে যদি আপুনি মেট ভাল নাপায় গ্লছটো লগাই পেলাই গ্লছি কৰি লগাব পাৰিব তো ইয়াৰে এটা কাজলৰ দাম আছে 249কৈ আৰু যিটো লিপষ্টিক ডাঙৰটো আছে এইটোৰ দাম আছে আপোনাৰ 599 আৰু মিনিটো সৰুটো 249 ধৰিব পৰা নাই চাগে এইটো 249 কিন্তু মই গোটেইখিনি আপোনাৰ 4টা কাজল 4টা মিনি লিপষ্টিক আৰু এটা নৰ্মেল লিপষ্টিক মানে ডাঙৰ লিপষ্টিক গোটেইখিনি মিলি পেলাই 1028 কিনিছোঁ চুগাৰৰ পৰা অফাৰ চলি আছিলে আপোনালোকেও কিনিব পাৰে যদি বিচাৰে লিংকখিনি মই ডেছক্ৰিপশ্যন বক্সত দি দিম তো হাৰি আপ জল্দি লৈ লওক আৰু কাজলখিনিও মানে অকল ব্লেক নহয় কালাৰ চাওক এইটো গ্ৰীণ আপোনাৰ ব্লু ব্লেক ব্ৰাউন তো পাৰ্চেছ কৰিব জল্দি আজিৰ আনবক্সিং এইখিনি আছিলে চুগাৰৰ কছমেটিক্স হোপ আপোনালোকে ভাল পালে যদি ভাল পালে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ বাই বাই টেক কেয়াৰ